Hello everyone, আজি আমি শিকিম কেনেকৈ ফেক্টৰিয়েল লিখে পাইথনত। সো তাৰ কাৰণে আমি এটা প্ৰগ্ৰাম অলৰেডি লিখি থৈছোৱে। প্ৰগ্ৰামটো আমি কেনেকৈ প্ৰগ্ৰামটো কাম কৰে সেই বস্তুটোৱে শিকিম। সো প্ৰগ্ৰামটো আমি ডিফাইন ফাংচন দি লিখিম। তো প্ৰথমে আমি জানি লওঁ হোৱাট ইজ ফেক্টৰিয়েল। ফেক্টৰিয়েলটো কি হয়? যদি মানে ফেক্টৰিয়েল আটাইতকৈ সৰু ফেক্টৰিয়েলটো লৈছোঁ, ফেক্টৰিয়েল যদি 3 হয়, ফেক্টৰিয়েল 3 হ'লে 1 × 2 × 3 তাৰ ভ্যালুটো হ'ব 6। এতিয়া এই 6 ভ্যালুটো আমি কেনেকৈ উলিয়াব পাৰি হেতুকে এই প্ৰগ্ৰামটো থ্ৰুদি চাম। সো ফাৰ্স্ট অফ অল ইউজাৰ ইনপুট দিম। সাপোজ মই এটা ভ্যালু উলিয়াব লাগে, ফেক্টৰিয়েল 5 উলিয়াব লাগে। সো কিমান ফেক্টৰিয়েল উলিয়াব লাগে হেতু আমি ইউজাৰ ইনপুটটো দি দিব পৰা ব্যৱস্থাটো কৰিম। তাৰ পিছত আমি ডিফাইন ফাংচনটো লিখিম। তো এতিয়া আমি ডিফাইন ফাংচনটোৰ ভিতৰত আমি দেখিলো f বুলি এটা মই ভেৰিয়েবল লৈ লৈছো। f ৰ ভ্যালু 1 কৰিছো। তো f ৰ ভ্যালু ভেৰিয়েবল 1 কিয় লৈছো হেতু আমি ইয়াৰ পৰা গম পাম। আমাৰ ফেক্টৰিয়েল বিলাকত সদায় ফেক্টৰিয়েলটো কিহৰ পৰা ষ্টাৰ্ট হয়? 1 ৰ পৰা ষ্টাৰ্ট হয়। সেইকাৰণে ফাৰ্স্ট নাম্বাৰটো হ'ল 1। তাৰ পিছত আমি ৰিপিটেটিভ একশনছ বিলাক কৰিম। তো নেক্সট আহিলে আমি কি কৰিলো, f ৰ ভ্যালুটো 1 ইনিশিয়ালি লৈ ললো। তাৰ পিছত আমি কৰিলো কি এটা ফৰ লুপ লৈ ললো। তে গোটেই বাকি বস্তুখিনি ফৰ লুপত চলাব লাগিব। তো ফৰ লুপত লিখি ললো এটা ৰেঞ্জত কাম কৰিব লাগিব। For I in range starting from 1 and going to n+1. এতিয়া n+1 কি হৈছে মই কম। তো এইটো হল ৰেঞ্জ এটা আমি বনাই দিলো। এতিয়া আমি চালো যদি মোৰ ফেক্টৰিয়েল 3 উলিয়াব লাগে তে ৰেঞ্জটো কি হ'ব লাগিব? 1 ৰ পৰা আৰম্ভ কৰি 3 ত শেষ হ'ব লাগিব। কিন্তু আমাৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত এটা সমস্যা আছে, যদি আমি ইয়াত 0 ৰ পৰা দি 3 দি দিওঁ, 0 3 যদি লিখি দিওঁ তেতিয়া কি হ'ব? 0 ৰ পৰা আৰম্ভ হ'ব আৰু যিখিনি কাম থাকিব 2 লৈকেহে দেখুৱাব। মানে ৰেঞ্জটো মানে যদি 3 দিয়ে তেতিয়ালে আপ টু নাম্বাৰ 2 তালৈকে মানে একশনখিনি হ'ব। গতিকে আমি কি কৰিব লাগিব, সদায় n+1 দি দিওঁ ইয়াতে। মানে কি যদি মোৰ 3 লাগে, মই যদি 3 দিছো, এই ৰেঞ্জটোৰ ভিতৰত n+1 হৈ 4 লৈকে হৈ যাব। মানে যিটো আমাৰ এক্সক্লুড হৈ যায় সেইটো বস্তু আকৌ ইয়াত ইনক্লুড হৈ যাব। গতিকে হেতু এটা সমস্যা নাই। তাৰ পিছত f ৰ ভ্যালুটো কি হ'ব? যেতিয়া ৰেঞ্জত কাম কৰি থাকিব তো f ৰ ভ্যালুটো কি হ'ব? f ৰ ভ্যালুটো i লগত মাল্টিপ্লাই হৈ যাব। i টো কি হ'ল? প্ৰত্যেকটো এলিমেন্ট, এই ৰেঞ্জত থকা এলিমেন্ট। যদি মই 1 ৰ পৰা 3 লওঁ, 1 এটা নম্বৰ, 2 নম্বৰ, 3 নম্বৰ এইবিলাকৰ এলিমেন্টৰ নাম্বাৰ। f is equal to f into i. সো এই অপাৰেচনটো কৰিব। আৰু এই অপাৰেচনটো কৰাৰ পিছত ৰিটাৰ্ণ f কৰি দিব। মানে এইটো ভ্যালু পালো সেইটো আকৌ ৰিটাৰ্ণ কৰি দিব। আকৌ ৰিপিটেশন কৰি থাকিব। তো কেনেকৈ হয়? সাপোজ ফাৰ্স্ট নাম্বাৰটো হ'ল 1 আৰু আমাৰ আপ টু সাপোজ ফেক্টৰিয়েল 3 উলিয়াইছো। আপ টু কি হ'ব? ফেক্টৰিয়েল যদি মই 3 উলিয়াও, ৰেঞ্জটো কি হ'ব? 1 to 4 হৈ যাব। 1 to 4 হৈ যাব যাতে 3 টো ইনক্লুড হৈ যায়। যদি মই ইয়াত ফেক্টৰিয়েল 3 লিখো, এনে দি ৰাখো, তেতিয়াহ'লে 2 লৈকেহে অপাৰেচনটো হ'ব। 2 এলিমেন্টলৈকেহে অপাৰেচনছ হ'ব। গতিকে সেই বস্তুটো আমি মনত ৰাখিব লাগিব। সো f is কি হ'ব? f ৰ ভ্যালুটো হ'ব কি? 1 ইনিশিয়ালি ভ্যালুটো 1 হৈ আছে, 1 × 1। সো f ৰ ভ্যালুটো 1। সো হেতু বস্তু ৰিটাৰ্ণ হৈ গ'ল। নেক্সটত কি হ'ব? i ভ্যালুটো 2 হৈ যাব। 1 × 2। সো f ৰ ভ্যালুটো 2 বুলি হৈ ৰিটাৰ্ণ হ'ল। এতিয়া 2 ভ্যালুটো কি হ'ব? 2 আৰু i ভ্যালুটো কি হ'ব? 3। 2 × 3 that is equal to 6। আৰু সেই অপাৰেচন আপ টু যেতিয়া আমাৰ a আপ টু দিস n লৈকে চলিব, n লৈকে বস্তুখিনি হ'ব। তাৰ পিছত হেতু ষ্টপ হৈ যাব। তাৰ পিছত আমি আৰু এটা দি থৈছো ৰিজাল্ট। ৰিজাল্ট ইজ ফেক্টৰিয়েল n। এই গোটেই আমি অপাৰেচনটো আমি ফেক্টৰিয়েল n বুলি কৈছো। সো ৰিজাল্টটো হ'ব ফেক্টৰিয়েল n আৰু এই ৰিজাল্টটোক আমি প্ৰিন্ট কৰি দিছো। আমি কেনেকৈ হয় বস্তুটো এতিয়া চাম। shift f10 অলৰেডি আমাৰ ইয়াত কৰি থোৱা আছে। গতিকে এতিয়া সাপোজ মই 3 লৈ লৈছো, এজ ইউজুৱেল কৈছো। সো the result is 6 আমাৰ আহি গৈছে। সো সিমিলাৰলি মই আকৌ shift f10 দবাইছো, বেলেগ এটা কৰি চাওঁ অলপ। তাৰ নাম্বাৰ আছে 5 দিলো। মানে 5 ফেক্টৰিয়েলত কাম কৰিব নাই। ঠিকই 120। ফেক্টৰিয়েল 5 is 120। আকৌ shift f10 দবাইছো, আকৌ বেলেগ এটা আমি চাওঁ। ফেক্টৰিয়েল 7 চাওঁ সাপোজ। ফেক্টৰিয়েল 7
So as factorial 7 is 5040 মানে এই বস্তুটোৱে কাম কৰি আছে সেইকাৰণে ইমানেই thank you very much